শনিবারে ভারতীয় মহাকাশ গবেষণা সংস্থা ইসরোর বাবে অন্যতম একটা গুরুত্বপূর্ণ দিন শনিবারে 4 বজা সেই গুরুত্বপূর্ণ ক্ষণ আদিত্য-L1-র বাবে আদিত্য-L1 জি ভারতর ইসরোয় নির্মাণ করা এখন বিশেষ স্পেসক্রাফট যে সূর্যক অধ্যয়ন করব একটা নির্দিষ্ট স্থানের পরা পৃথিবীর পরা প্রায় 1.5 মিলিয়ন কিলোমিটার দূরত বা 15 লাখ কিলোমিটার আঁতরত সেই বিশেষ স্থানডোখরলৈ সেই হেলো কক্ষ পথলৈ সেই এক বিশেষ মেনুভারৰ জৰিয়তে বা এক বিশেষ পদ্ধতিৰ জৰিয়তে ইসরোয়ে আদিত্য-L1-ক সেই বিশেষ কক্ষ পথত উপনীত কৰাব আদিত্য-L1 যি হৈছে ভাৰতৰ বা ইসরোৰ প্ৰথমখন স্পেচ বেসড অবজাৰ্ভেটৰী যিয়ে সূৰ্যক অধ্যয়ন কৰিব আৰু এই আদিত্য-L1-ত বিভিন্ন ধৰণৰ পেলোড আছে যিয়ে সূৰ্যক অহৰহ অধ্যয়ন কৰিব গৱেষণা কৰা হ'ব সূৰ্যৰ গতিবিধি সম্পৰ্কে নন তথ্য আদিত্য-L1-এ উদ্ঘাটন কৰিব আৰু সেই উদ্দেশ্য আগত ৰাখিয়ে যি 2 ছেপ্টেম্বৰত আদিত্য-L1 উৎক্ষেপণ কৰা হৈছিলে এফালে চন্দ্ৰযান তৃতীয়ৰ সফলতাৰ পিছতে আদিত্য-L1-ৰ উৎক্ষেপণে যি ধৰণে চৰ্চা লাভ কৰিছিলে সমগ্ৰ দেশতে খুব প্ৰশংসা বুটলিছিল ইছৰোৰ বিজ্ঞানীয়ে 6 জানুৱাৰী দিনটোৰ অৰ্থাৎ শনিবাৰৰ দিনটোৰ যি বিয়লি 4 বজা সেই 4 বজাৰ সময়খিনি অত্যন্ত গুৰুত্বপূৰ্ণ আচলতে আদিত্য-L1 এটা হেলো কক্ষপথত উপনীত হ'ব আৰু সেই হেলো কক্ষপথত এনেকুৱা এডোখৰ স্থান য'ত বিশেষ শক্তি খৰচ নকৰাকৈ সেই যানখনে তাত উপঙি থাকিব পাৰিব বা সেই কক্ষপথটোতে ঘূৰি থাকিব পাৰিব আৰু সেই কক্ষপথটো এনেকুৱা এক স্থান বা L1 পইণ্ট লেগ্ৰেঞ্জ পইণ্ট সেই লেগ্ৰেঞ্জ পইণ্ট অৰ্থাৎ যি পইণ্টৰ পৰা যি বিন্দুৰ পৰা সূৰ্যটোক অহৰহ কোনো ধৰণৰ তাত গ্ৰহণৰ প্ৰভাৱ নপৰে অহৰহ আচলতে এই যানখনে সূৰ্যক অধ্যয়ন কৰি থাকিব পাৰিব লেগ্ৰেঞ্জ পইণ্ট 1 মহাকাশৰ এই বিশেষ ঠাইখিনিতে কৈছোঁ ইতিমধ্যে যে পৃথিৱীৰ পৰা প্ৰায় 15 লাখ কিলোমিটাৰ নিলগৰ সেই বিশেষ স্থানডোখৰত এই যানখন উপঙি থাকিব বা এই যানখনে নিৰ্দিষ্ট এটা কক্ষপথত হেলো কক্ষপথ এটাতে তাত উপঙি থাকিব তাতেই ঘূৰি থাকিব কিন্তু যদি 4 বজাত সেইখিনি কৰা নহয় নাযায় তেতিয়া কি হ'ব পাৰে ইছৰোৰ বিজ্ঞানীয়ে কোৱা মতে যদি 4 বজাৰ এই বিশেষ ক্ৰুচিয়েল মেনুভাৰ বুলি যাক কোৱা হৈছে বিশেষ এটা খোজ বুলি যাক কোৱা হৈছে এই বিশেষ কৌশলৰ জৰিয়তে যি হেলো কক্ষপথত এই আদিত্য-L1 নামৰ যানখন তাত উপনীত কৰোৱা হ'ব সেইখিনি সময়ৰ ভিতৰতে নকৰিলে বা এই পৰ্যায়টো নকৰিলে তেনেহ'লে হয়তো এনেকুৱা হ'ব পাৰে যে আদিত্য-L1 নৰবই যিহেতু 4 মাহৰ যাত্ৰা ইতিমধ্যে প্ৰায় 120 দিনীয়া যাত্ৰা ইতিমধ্যে অতিক্ৰম কৰিছে হয়তো আৰু আগুৱাই গৈ থাকিব সূৰ্য অভিমুখে যদিহে ইয়াক এইখিনি সময়তে সেই নিৰ্দিষ্ট হেলো কক্ষপথত উপনীত কৰোৱা নাযায় আদিত্য-L1-ত আছে 7টাকৈ বিশেষ ধৰণৰ যন্ত্ৰপাতি বা 7টাকৈ পেলোড আৰু ইয়াৰে 4টা পেলোডে অহৰহ সূৰ্যক অধ্যয়ন কৰি থাকিব আৰু বাকী 3টা পেলোডে এই বাকী 3বিধ যন্ত্ৰই তাতেই থাকি সূৰ্যৰ পৰা অহা যি ৰশ্মি সেই ৰশ্মিৰ বিভিন্ন ধৰণৰ পাৰ্টিকেল আদি সন্দৰ্ভত সেই ঠাইতে তাত কিছু পৰীক্ষা নিৰীক্ষা গৱেষণা চলাই থাকিব অহৰহ তথ্য পঠিয়াই থাকিব ইছৰোলৈ আদিত্য-L1-ৰ মূল উদ্দেশ্যই হৈছে সূৰ্যৰ বাহিৰভাগৰ যিখিনি ৰশ্মি বা বাহিৰভাগৰ যি এক তৰপ সেই তৰপ ক্ৰমস্ফিয়াৰ সেই ক্ৰমস্ফিয়াৰ অধ্যয়ন কৰা লগতে কেনেকৈ সূৰ্যৰ পৰা তাপ আহে এই ধৰণৰ কিছু পৰীক্ষা নিৰীক্ষাবোৰ কৰা এই সন্দৰ্ভত কিছু অধ্যয়ন কৰা গভীৰতালৈ গৈ লগতে কৰোনেল মাছ ইজেকশ্যন সূৰ্যৰ ফালৰ পৰা যি কেতিয়াবা কিছু মাছ ওলাই আহে সেই সন্দৰ্ভত কিছু পৰীক্ষা নিৰীক্ষা কৰিব লগতে আয়নাইজড প্লাজমা ছ'লাৰ ষ্টৰ্ম সৌৰ ধুমুহা এইবোৰ সন্দৰ্ভত বহু পৰীক্ষা নিৰীক্ষা আৰম্ভ হ'ব আদিত্য-L1 সেই নিৰ্দিষ্ট কক্ষপথত উপনীত হোৱাৰ লগে লগে আৰু আদিত্য-L1-ৰ সফলতা মানে আমি সূৰ্যৰ আৰু বহুখিনি নজনা কথা আয়ত্ত কৰিবলৈ সক্ষম হোৱা এইখিনি সময়ত ইছৰোক আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ যাতে ইছৰোৱে এই বিশেষ মেনুভাৰৰ বাবে আৰু অতি গুৰুত্বপূৰ্ণ সেই মেনুভাৰত সফলতা অৰ্জন কৰক আৰু আদিত্য-L1-ৰ জৰিয়তে কেৱল আমাৰ দেশেই নহয় সমগ্ৰ বিশ্বৰ বিজ্ঞানী উপকৃত হওক